আপোনালোকে চাই থাকিব। আজি মই কি দেখুৱাম, আমি এনেকৈ কাপোৰ লৈছোঁ আৰু আপোনালোকক ভিডিঅ'ত কোৰ কেনেকৈ কৰিছোঁ কি সব দেখুৱাম। আপোনালোকে সকলোৱে ভিডিঅ'টো চাই থাকিব, তেতিয়া আপোনালোকে নিশ্চয় দেখিব। প্ৰথমে মই দেখুৱাব বিচাৰিছোঁ আমাৰ ঘৰৰ পৰিৱেশৰ কথা, তাৰপিছত মই ভিডিঅ' দেখুৱাম। ক'ৰবালৈ যাব ওলাইছোঁ সেইবাবে আপোনালোকক দেখুৱাই দিছোঁ। মই ভিডিঅ'টো আপোনালোকে সকলোৱে চাই থাকিব কি দেখুৱাম। মই ট্ৰেন যাম আজি, চাই থাকক, আপোনালোকক দেখুৱাইছোঁ এইখন পাহাৰ যে দেখিছোঁ দূৰণিত জি এম চিৰ ওচৰৰ পাহাৰখন, বঙাগড় মেডিকেলৰ। আৰু আমি ওচৰতে আমাৰ মানে আৰু মই জুম কৰি আপোনালোকক দেখুৱাইছোঁ, নিশ্চয় দেখিছে আপোনালোকে, বহুত ভাল লাগে এইখিনি জেগাত। সেইখন পাহাৰখন দেখিছে নাৰিকলৰ গছৰ ফাঁকেৰে যে দেখিছে এইখন। আৰু এতিয়া মই ট্ৰেন্সলৈ যাম, বোলক আপোনালোকক লগত লৈ যাম, দেখুৱাম তাৰ পৰিৱেশ আপোনালোকক কেনেকুৱা লাগে। মোৰ ঘৰৰ পৰা এইটো ভিডিঅ' কৰিছোঁ আৰু এতিয়া মই আপোনালোকক দেখুৱাম মোৰ শেষৰ পৰিৱেশটো। আহক বোলক, মই কমলী, কমলী ব্লগ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ট্ৰেন্সলৈ আহিছোঁ শ্বপিং কৰিবৰ বাবে, বহুত দিনৰ মূৰত ওলাই আহিছোঁ। গুৱাহাটীত বেলতলা চাৰিআলিমানত হয় নেকি এইখন, মই ভালকৈ নাজানো। বহুত দিনৰ মূৰত আহিছোঁ, মানে আহিব পৰা নাছিলোঁ, আহিম আহিম বুলি। আহকচোন, মই ভিতৰত যাওঁ, কেনেকৈ কি কৰোঁ আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো প্লিজ মোৰ শেষলৈ চাই থাকিব। কি লওঁ কি নলওঁ একো ভাবিয়ে পোৱা নাই, মানে প্ৰচণ্ড হৈ আহিছে আৰু অহা নাই এনেকুৱা হৈছে, মানে কোনটো লওঁ। গোটেইকেইটা ভালেই লাগিছে, আচলতে কাপোৰ মানে ফ্ৰক, মানে লং ফ্ৰক ল'ম বুলি ভাবিছোঁ মই, সেইবাবে চাইছোঁ ক'ত লওঁ কেনেকৈ। এই দুজনী ইমান দিগদাৰ দিছে, ভাগিনীটো আৰু এইটো মোৰ ছোৱালীজনী, এইফালে সোমায় এইফালে সোমায়, কি লওঁ তাকে ভাবিছোঁ আৰু চাই আছোঁ চাৰিওফালে। লং ফ্ৰক মোৰ বেছি ভাল লাগে আৰু বেছি, সেইজনী মোৰ বাইদেউ হয়, এইটো পাঁচ এইটো ভণ্টি, এইটো বাইদেউ হয়, ভণ্টিয়ে ইয়াতে মানে সোমাইছে ট্ৰেন্সতে, ইয়াতে কাম কৰে তাই, আৰু বাইদেউ হয় এইটো, গোটেইকেইটাই লগ হৈ আহিছোঁ। তাইও চাই আছে, ময়ো চাই আছোঁ, ল'ম আৰু চাওঁ। এনেকৈ ছোৱালীজনী দৌৰি দৌৰি আছে, কি ক'ব, তাইকে মই মানে চাওঁনে, এইফালে কাপোৰে পচন্দ কৰোঁ। বহুত ৰাতি হ'ব এতিয়া, মানে গধূলি ৰাতি হ'বৰ হৈছে আৰু, দেৰিয়ে হ'ল আহোঁতে মানে, আৰু গৰম বহুত ইয়াতে যেনিবা আছি আছে, কিন্তু বাহিৰত বহুত বেছিয়ে গৰম, গুৱাহাটীত থাকিব বহুত দিগদাৰ, উপায় নাই আৰু কি কৰিম এনেকৈ আৰু। এইফালে চাৰিওফালে মই চাই আছোঁ কি কাপোৰ লওঁ কি নলওঁ। আজি অফাৰো চলি আছে, 7,000 টকাৰ শ্বপিং কৰিলে 3,500 টকা দিলেই হ'ব, সেইবাবে আহিছোঁ আৰু। মানে 7,500 টকাৰ যদি শ্বপিং কৰোঁ মানে 3,500 টকা দিলে, 3,000 টকাৰ দিলেই হ'ব। এতিয়া অফাৰ চলি আছে বৰ্তমান, ল'লে কোনোবা আহিব পাৰে। আৰু বৰ্তমান মই অকলে নলওঁ, গোটেই তিনিওজনে লগ হৈ ল'ম, কাৰণ মোৰো কাপোৰ আছে, নালাগে বেছি ইমানবোৰ কাপোৰ এনেই, সেইবাবে চাবলৈ আহিছোঁ তিনিওতে লগ কৰি। ভাগৰ লাগিছে, অলপ বহিছোঁ, বহুত ভাগৰ লাগিছে, ছোৱালীজনীয়ে একদম মোৰ গৰম কৰি দিছে, মোৰ কি হ'ব এনেকৈ হ'লে আৰু। তিনিওজনীয়ে চাই আছোঁ কাপোৰ কি লওঁ কি নলওঁ। মই লং ফ্ৰক ল'ব বিচাৰিছোঁ, চাওঁ আৰু ছোৱালীৰো কাপোৰ ল'ম। অলপ কিবা কাপোৰ লোৱা হ'ল, তাই ল'লে, বাইদেউ ল'লে, মোৰ বাবে, ভাগিনৰ বাবে আৰু মোৰ ছোৱালীজনীৰ বাবে, সিহঁতে নিজে লৈছে, মই ল'ম নিজে। এতিয়া গাড়ীত উঠিলোঁ, দেৰি হ'লনে, সেইবাবে ভিডিঅ'টো যদি ভাল লাগিছে ছাবস্ক্রাইব কৰিব আপোনালোকে। আৰু অলপ কিবা লোৱা হ'ল, এতিয়া মই বাহিৰলৈ আহিছোঁ, মানে গাড়ীত যাম আৰু, গাড়ীত উঠিলোঁ, গৈ আছোঁ ঘৰত যাবলৈ, ৰাতিয়ে হ'ল আজি। আৰু আহি পাইয়েই মাছৰ চব্জি বনালোঁ, আজি মানুহ বহুত আছে ঘৰত, আলহী আছে, সেইবাবে এনেকৈ বনালোঁ আৰু, বনাই আছোঁ, ৰাতি ভাত এনেকৈ খাম। আৰু এটা ভিডিঅ' আছে আপোনালোকক অলপ মই দেখুৱাম। এতিয়া মই দিনতে পাৰ্লাৰত গৈছিলোঁ, যোৱাৰ আগতে, তাত প্ৰথম জীৱনত মই পাৰ্লাৰত গৈছোঁ, আপোনালোকক দেখুৱাম। ভিডিঅ'টো কিন্তু বনোৱাতে অলপমান মানে বেলেগ হৈ গ'ল, মই উপায় নাই, মই এনেকৈ আপোনালোকক দেখুৱাইছোঁ, কিন্তু মানে কিয় 5 বছৰৰ মূৰত প্ৰথম পাৰ্লাৰ গৈছোঁ, সেইবাবে মই দেখুৱাইছোঁ আপোনালোকক, চাওক আপোনালোক। ভিডিঅ'টো কৰোঁতে ওলোটা হ'ল, উপায় নাই, মানে কৈয়ে দি দিলোঁ, মানে প্ৰথম জীৱনত আজি বিশ্বাসযোগ্য কৰে 5 বছৰৰ মূৰত মই পাৰ্লাৰ দেখিছোঁ, কাৰণ মই পাৰ্লাৰলৈ কেতিয়াও নাহোঁ, আজি 5 বছৰৰ মূৰত আহিছোঁ, প্ৰথম আহিছোঁ, সেইবাবে মই আপোনালোককো দেখুৱালোঁ। ভিডিঅ' কৰিব বাক দিছিলোঁ, তাই নাজানিলে, সেইবাবে মই তথাপি দিলোঁ। আপোনালোকে ভাবিব পাৰে মই পাৰ্লাৰ দেখিয়ে পোৱা নাই আজিলৈকে, কেতিয়াবা গৈছিলোঁ যদি আগতে থ্ৰেডিং কৰিবৰ বাবে, এতিয়া মই ঘৰতে কৰোঁ, আজি প্ৰথম আহিছোঁ, এনেকৈয়ে চাব প্লিজ আপোনালোকে, মানে উপায় নাই আৰু।